18 নিযুক্তি বাস্কুটি ৰাজনীতিত সফল নহয় বিজেপি এই ভৱিষ্যবাণী কৰিছে প্ৰাক্তন সাংসদ আৰপি শর্মাই 2016 চনৰ নিৰ্বাচনৰ পূৰ্বে 90,000 শিক্ষকক নিযুক্তি দিও মুখ ঠেকেচা খাইছিল কংগ্ৰেছে এই মামায়ে বুলেট কেতিয়া দিব আৰপি শর্মাৰ লক্ষ্য কোন ধৰিব পাৰিছে ইছাগে এই মামায়ে বুলেট কেতিয়া দিব আৰু বুলেটৰ বা স্কুটিৰ দি ভোট জয় কৰিব নোৱাৰি মন্ত্রী হিমন্তৰ বুলেট ৰাজনীতিক লৈ প্ৰতিক্ৰিয়া প্ৰাক্তন সাংসদ আৰপি শর্মাৰ ছাত্ৰীসকলে স্কুটি দিয়া কথা আছিল 17 গল 18 গল 19 গল 20 গল 4 বছৰত 22,000 দিছে 4 বছৰত অকল 22,000 ৰে ছাত্ৰীয়ে পাস কৰিছে ন ফার্স্ট ডিভিজন এটা হিচাপ দিব লাগিব আৰু বাকী কিয় নাপাব পুৰণা কিয় নাপাব আৰপি শর্মাৰ দাবী স্কুটি বুলেটৰ ৰাজনীতিৰে নিৰ্বাচনী গৈতনি বাঢ় হ'ব বুলি মন্ত্রী হিমন্তই ভবাটো সহজসাধ্য কথা নহয় বুলেটৰ বা স্কুটিৰ দি ভোট জয় কৰিব নোৱাৰি ইফালে চাইকেল চলাই গাড়ীত থিয় হৈ স্থান কৰি চমকটি পুৰা মন্ত্ৰী হিমন্তৰ ঘোষণা অসমতে দিয়া বুলেট আন্দোলন চলিছে মই ক'লো অসমত এতিয়া কা চলি থকা নাই বুলেট আন্দোলন চলি আছে গতিকে কাটো পাহৰি যাওক বুলেটৰ কথা পাতক সবে ফুটি পাব তেজপুৰৰ পৰা হিমন্ত কুমাৰ নাথ নিউজ 18 অসম নৰ্থ ইষ্ট